আছেনে মই বাৰু ভালে আছো কিন্তু ভিডিঅ'বোৰ হে দিব পৰা নাই সেই কাৰণে মনটো বেয়া লাগি আছে আৰু আজি যি হলেও আজি ভিডিঅ' আৰম্ভ কৰিম বুলি ভাবিয়ে 7:30 বজাতে মোবাইল আগত লৈ কেমেৰা খুলি বহি লৈছো যি হলেও মানে আজি ভিডিঅ' কৰিমেই আৰু যি নহওক মোৰ আপোনালোকৰ লগত বহুত কথা শ্বেয়াৰ কৰিব লগা আছে আপোনালোকে সকলোৱে জানে মই অসমীয়া ছোৱালী ৰেখা বাৰ্গীভাৱে পাৰ্টিসিপেট কৰি এটা ওভেন পাইছিলো আৰু এই কথাটো যদি আপোনালোকে এতিয়া গম পোৱা নাই তেতিয়া হলে মই আই বটমত লিংকটো দি দিম ইফালে হ'ব নে ইফালে হ'ব বাৰু যিফালে নহওক আই বটমত মই লিংকটো দি দিম নহলে ডেসক্ৰিপচনত হলে আপোনালোকে চেক কৰিব পাৰে তাতে দি দিম আপোনালোকে চাই ল'ব পাৰিব ওভেনত বাৰু মই প্ৰথম কি বনালো আপোনালোকৰ বাৰু জানিব মন গৈছে নে কি বস্তু মই জানিয়ে পোৱা নাছিল তাত বাৰু কি বনালো আপোনালোকে ভাবকচোন আপোনালোকে ভাবি থাকে মানে মই সোনকালে ওলাই লওঁ নহলে আকৌ মোৰ সেইফালে দেৰি হ'ব ও ওয়াও দেখিছেনে মোৰ 1 সেকেন্ডতে ওলোৱা হৈ গল আৰু এতিয়া মই ভাত কেইটা খাই সোনকালে যাওঁ নহলে আকৌ মোৰ দেৰি হ'ব আহি কিনে আপোনালোকক লগ পাই আছো হেই গাইস এতিয়া মই আহি পালো আৰু এতিয়া হলো মই ফ্ৰেছ এতিয়া আপোনালোকক দেখুৱা মই ওভেনত প্ৰথম কি বনালো ওভেনটো পুৱাৰি নাই বনাইছিলো কিন্তু দেখিছেনে মই ভিডিঅ' কৰিব সময় পোৱা নাছিলো সেই ভিডিঅ'টো দিয়াই হোৱা নাছিল আৰু এতিয়া আপোনালোকক দেখুৱাম মোৰ লাজে লাগিছে জানানে বিস্কুট বনাব গৈ যেতুহে মোৰ অৱস্থা হৈছিল মানে নিজৰ পৰিয়ালৰ দৰে ভাবো কাৰণেহে দেখুৱাইছো নহলেতো বুজি পাইছেই এতিয়া আপোনালোকক দেখুৱাম কিন্তু প্লিজ আপোনালোকে নাহাহিব নহলে বহুত লাজ পাম মই এতিয়া বলক বিস্কুটটো নাৰিকলৰ বনাম সেই কাৰণে নাৰিকল এটা লৈ লৈছো আৰু নাৰিকলটো ভালদৰে সাফা কৰি লৈছো আপোনালোকে দেখিটো গম পাইছে আৰু এভাগৰ বনাম এভাগ থৈ দিম সেই কাৰণে দুটা ভাগ কৰি ললো আৰু এটো ভাগ এনেকৈ সৰু সৰুকৈ কাটি লম তাৰ পাছত গ্ৰাইন্ডাৰ জাৰটাত এইখিনি দি ললো নাৰিকলৰ সৰু সৰু অংশখিনি দি ললো তাৰ পাছত এতিয়া এইখিনি ভালদৰে মিহি কৰি লম এয়া হৈ গল আপোনালোকে দেখিছে মই এটা ভাগৰহে লৈছিলো এতিয়া কেৰাহী এটা মিডিয়াম ফ্লেমত ৰাখি কিনে এইখিনি মই এনেকৈ লৰাই লৰাই অলপ সময় গৰম কৰি লম মানে এটো কেনেকৈ শুকান হোৱালে মানে ভাজি থাকিম এনেকৈ কিন্তু মই কেৰাহীটোত একো দিয়া নাই আৰু যদি কিবা দিব লাগে মই ভালদৰে নাজানো আপোনালোকে যদি জানে তেতিয়াহলে দি ল'ব পাৰিব এনেকৈ মই শুকানকৈ ভাজিছো ময়ো বিশেষ নাজানো আৰু ফাৰ্স্ট টাইম বনাইছো এতিয়া মই এটা পাত্ৰ লৈ লৈছো আৰু সেই পাত্ৰটো নাৰিকলখিনি লৈ লম আৰু নাৰিকলখিনি আপোনালোকে একদম শুকান হোৱালে ভাজি থাকিব একেবাৰে শুকান কৰিছো আৰু সেইখিনি এনেকৈ থৈ দিব পাৰিব তাৰ পাছত মই এবাটি চেনি লৈছো আৰু চেনিখিও মই গ্ৰাইন্ডাৰ জাৰটোত দি কিনে পুৰা পাউডাৰ কৰি বনাই লম এয়া হৈ গল আৰু মই সকলোবোৰ জোখ ঠিকমতে লবৰ কাৰণে এটা কাপ লৈ লৈছো তেতিয়াহলে মই জোখটো ভালদৰে দিব আৰু আপোনালোকেও বুজি পাব এতিয়া এই কাপটোৰে মই এক কাপ নহয় অকনমান কম ৰিফাইন লৈ লৈছো তাৰ পাছত এতিয়া লম চেনি ৰিফাইনৰ সমানে লম চেনি এয়া চেনি লৈ ললো চেনিখিনি ৰিফাইনত ভালদৰে এইখিনি মিক্স কৰি লম এয়া হৈ গল তাৰ পাছত আৰু অকনমান দিছো বেছি দিয়া নাই আপোনালোকে দেখিছে অকনমান দিছো চেনিখিনি এতিয়া এনেকৈ থৈ দিম পিছত আকৌ ব্যৱহাৰ কৰিব পৰা যাব এতিয়া এইখিনি লৈছো মই ময়দাখিনি ভালদৰে চালি ল'ব লাগিব এয়া চালি ললো আৰু ময়দাটো কিমানখিনি দিছো আপোনালোকে দেখিছে 1 কাপ দিছো আৰু এই কাপটোৰে 1 কাপ দিছো নাৰিকলৰ গুৰিখিনি ইয়াৰ আগত যে ভাজি লৈছিলো এইখিনি আৰু এতিয়া দিম 1 চামুচতকৈ কম মানে আধা চামুচ বেকিং পাউডাৰ এয়া অকনমান দিছো বহুত বেছি দিয়া নাই এতিয়া এইখিনি ভালদৰে মিক্স কৰি লম আৰু গাখীৰ অকনমান দি কিনেহে মিক্স কৰিম চামুচখন থৈ দিব লাগিব হাতেৰে মিক্স কৰাটো ভাল হ'ব মানে আটাৰ যে ডোটো তেনেকুৱাকৈ কৰিলে হৈ যাব এইখিনি এনেকৈ ভালদৰে অলপ সময় মই মুঠি লম এনেকৈ বনাই চাম যদি অকনমান ফাটাৰ দৰে হয় তেতিয়াহলে আকৌ অলপ সময় থৈ কিনে আকৌ এবাৰ ভালদৰে মই মুঠি লৈছো
এতিয়া মোৰ তাত টিস্যু পেপাৰ নাই সেইকাৰণে এইখন ওভেনৰে হয় এখন কাগজ পাৰিয়ে লৈছো আৰু এতিয়া আকৌ এনেকে মই বিস্কুটৰ শেপ দিব চেষ্টা কৰিম মানে পেৰা যেনেকৈ বনাই তেনেকৈ বনাইছো মই এনেকৈ দিছো একো ডিজাইন দিয়া নাই এনেকৈ দি দিম বাদাম দিব পাৰিলো হয় কিন্তু আৰু ইমান ভাবি নাথাকিলো এনেকৈ সিম্পলকৈ কৰিছো আৰু এয়া হৈছে নাৰিকলখিনি বিস্কুটটো ভালদৰে লুটিয়াই লৈছো হে একেখিনি নাৰিকলে মানে শুকান নাৰিকলখিনি মই এনেকৈ ৰাখি দিছো নাৰিকলৰ গুৰিখিনি পিছত আকৌ ব্যৱহাৰ কৰিব পৰা যাব এতিয়া এইকেইটা আমাৰ হৈ গ'ল এতিয়া ওভেনত বনাম কৃষ্ণ বুলি ভগৱানক চিন্তি লৈছো ফাৰ্ষ্ট টাইম বনাম আৰু হিফালে ভাইটিয়ে এইটো কাৰেণ্টত লগাইছে নাজানো কি হয় এতিয়া আমাৰ 10 মিনিট হৈ গ'ল আৰু এতিয়া উলিয়াই চাও কেনেকুৱা হৈছে মই এখন ধৰিবই পৰা নাই কেনেকৈ যে উলিয়াই আনো এই ভাইটিয়ে এতিয়া আনিব মোৰ দ্বাৰা মানে নহব আৰু পিছে বিস্কুট কেইটা আমাৰ হোৱাই নাই এয়া ঢিলা হৈয়ে আছে অকমান গৰম কাৰণে এখন মানে এবাৰ আমি উল্টাই দিম নাজানো যে কিন্তু আমাৰ ফুল হৈছে আমি এখন দিবই নালাগিছিলে এতিয়া আকৌ আমি 10 মিনিটৰ কাৰণে দিব লাগিব ওভেনত এখন মানে মই ধৰিব নোৱাৰো সেইকাৰণে ভাইটিয়ে এইখন ধৰিছে আকৌ এইখন ইয়াত দি দিম ইয়াত 10 মিনিট সময়টো সিলেক্ট কৰি ললো আৰু এইফালে সিলেক্ট কৰিলো আৰু এনেকৈ আকৌ 10 মিনিট সময় থাকিম মানে 10 মিনিট হোৱা বুলি কেনেকৈ গম পাই তাত এটা মানে সিগনেল দিয়ে এই লাইটটো অফ হৈ যায় তেতিয়া আমি গম পাও যে 10 মিনিট হৈছে আৰু এটা মাত মানে হয় তেনেকৈ গম পাও আকৌ এখন এবাৰ মই নিজেই নমাই আনিছো এতিয়া ৰাতি 10:30 বাজিছে আমাক মায়ে ভাত খাব মাতি আছে কিন্তু আমাৰ বিস্কুট হোৱাই নাই আমি কেনেকৈ যাও এতিয়াও বিস্কুট কিখন ঢিলাই হৈ আছে হোৱাই নাই আকৌ দি দিলো এবাৰ আমাৰ 3 নম্বৰ বাৰ হ'ল মানে 10 মিনিটকে আমাৰ 20 মিনিট হৈ গ'ল কিন্তু বিস্কুট নহলে এইবাৰ আকৌ ভাল লাগিছে কাৰণ এইটো অকমান ৰঙা হৈছে ওভেনটোৰ ভিতৰখিনি ৰঙা হোৱা দেখি আমাৰ ইমান ভাল লাগিছে মানে এইবাৰ বিস্কুট কিখন হ'ব আৰু চাওকচোন অকনমান ৰঙচুৱা হৈ আহিছে কিন্তু এতিয়াও 10 মিনিট হোৱা নাই বাৰু আমি 10 মিনিট হোৱালে ৰখি আছো এয়া হৈ গ'ল এইটো লাইটটো দেখিছে না তলৰ লাইটটো বন্ধ হৈ গৈছে আৰু এইখন এতিয়া উলিয়াই আনিম ভাইটি গ'ল ভাত খাবৰ কাৰণে মই এখন চাই কিনে ভাত খাব যাম বুলি কৈছো ওয়াও বিস্কুট কিখন চাগে হৈছে হোৱা যেনে লাগিছে হলে ভাল আছিলে গৰম হৈ আছে পিছফালে সিজাই নাই বিস্কুট কিখনৰ তল ফালটো চাকচোন তলৰ সাইডটো সিজাই নাই ওপৰখিনিহে হৈছে কি যে হ'ব মানে আমি দিয়াতে চাগে ফুল কৰিলো ওপৰ আকৌ আমি 10 মিনিটহে আগৰ দৰে 10 মিনিট দি ললো এয়া হ'ল আকৌ এবাৰ নমাই ললো এইবাৰ আমাৰ 3 নম্বৰ বাৰ হৈ গ'ল 3 বাৰ কৰা হ'ল এবাৰ 4 নম্বৰ হ'ব আকৌ আমি সময়খিনি ঠিক কৰিছো আকৌ আগৰ দৰে 10 মিনিটে দি দিও
সেয়া হৈ আছে বিস্কুট কিখন বেছি ৰঙচুৱা হ'ল এবাৰ হলে ভাল আছিল হেয়া আকৌ আগৰ দৰে পিছফালটো নিহিজিলে বগাই হৈ থাকিলে ওপৰখিনিয়ে ভাল দেখা হৈছে মানে অলপ বিস্কুটৰ দৰে লাগিছে কিন্তু তলফালে নহল নহয় অকমান প্ৰবলেম হ'ব এতিয়া খাই ভাল নালাগিব গৰম হৈ আছে কিন্তু ইয়া ভাঙিব পৰা নাই এটো ভাইটিয়ে ক'লে যে আমি বিস্কুট কিখন উল্টাই দিও তেনেকৈ সিজাব লাগিব নহলে তো উপায় নাই আৰু কেৰাহীত বনোৱাৰ দৰে বনাব লগা হৈছে বহুত হাঁহি উঠিছে আমাৰ আকৌ আগৰ দৰে আমি 10 মিনিট সময় দি দিম এইবাৰে আমাৰ 5 বাৰ হ'ল আৰু এইবাৰ হলে ভাল আছিল হৈছে চাওকচোন অকমান ৰঙচুৱা হৈছে ৰঙচুৱা হলে মনটো ভাল লাগি যায় কিন্তু আকৌ অলপ সময় দিও নেকি নালাগে দিব হৈ যাব নমাই চাও কিন্তু বহুত ভালদৰে নহল বাৰু তথাপিও খাব পৰা হলে হল আৰু ইমান কষ্ট কৰি বনাইছো যিহেতু হৈছে চাওকচোন এয়া অকনমান খাই চাও ভাইটোকো খাব দিলো এয়া হৈছে কিন্তু বিস্কুট কিখন উল্টাই দিছিলো যেটো আকৌ আগৰ দৰে কৰি দিলো কিন্তু এইখিনি অকন বেছি ৰঙচুৱা হ'ল এতিয়া আকৌ ৰাতিপুৱা খাবৰ সময়ত অকমান গৰম কৰি লম তাৰ পাছত এয়া বন্ধ কৰি ললো এই কেইখন বিস্কুট কেইখন কিন্তু খাবলৈ ধুনীয়া হৈছিল অকনমান টাইট হৈছে আৰু বহুত সময় হোৱাৰ কাৰণে চাগে টাইট হ'ল নাজানো কিহৰ কাৰণে হৈছে গম নাপাও ইয়াৰ পিছত বনালে গম পাম চাওকচোন ভাল হৈছে বাৰু বেয়া হলে নিজে বনাই বেয়া হোৱা বুলিতো ক'ব নোৱাৰি কিন্তু সঁচাকে কৈছো ভাল হৈছিলে খাই ভাল লাগিছিলে কিন্তু অকনমানহে টান হৈছে আৰু যদি আপোনালোকে সোধে এই বিস্কুটটো হতে কিমান সময় লাগিছিলে মানে ক'বলৈ লাজ লগা কমটো পাইছে 5 বাৰ বনাইছো 10 মিনিটকে কিমান হ'ব পাৰে Hey guys, বিস্কুট বনাই বহুত জমনি হৈছে জানেনে 5 বাৰ বনাইছো ভাবক 10 মিনিট কে তাৰ পিছত আকৌ ৰাতিপুৱা চাহৰ লগত খাবৰ কাৰণে কিনি সময়টো দেখিলো বিস্কুটখন টান হৈ আছে তাৰপিছত ভাবিলো গৰম কৰিলে চাগে ভাল হ'ব আকৌ তেনেকে 10 মিনিট দিলো তাৰ পাছতে মানে বিস্কুটখন একে থাকিলে কিন্তু এটা কথা মোৰ সবতকে বেছি হাঁহি উঠিছে বিস্কুটখন যেতিয়া উলুটাই আকৌ বনাইছো সেইটো কথা মোৰ বহুত বেছি হাঁহি উঠিছে মানে কি কম আৰু আপোনালোকক সকলোখিনি নিজৰ বুলিয়ে শ্বেয়াৰ কৰিছো ভাইটি আৰু মই মানে বহুত বেছি মানে হাঁহিছো মানে কি কম আৰু ভিডিওটো হতবাৰো সকলোবোৰ দেখুৱাইছে আপোনালোক কিন্তু কিছু মিউট কৰি দিছো আমাৰ বহুত বেছি হাঁহি উঠিছিলে আৰু যি নহলত বিস্কুট বনাই মানে ইমানে দেৰি হৈ গৈছে মানে কি কম 11টা বাজি গৈছে শুতে 11:30 মান বাজিছে আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পায় আৰু আপোনালোকে ইমান সময় ধৰি এই ভিডিওটো চাই থকাৰ কাৰণে বহুত ধন্যবাদ যদি ভাল পালে তেতিয়া হলে লাইক কৰিব আৰু আপোনালোকৰ মতামত কমেন্ট কৰি জনাব আৰু এইটো যদি আপোনালোকৰ লগৰবোৰকো দেখুৱাব বিচাৰে তেতিয়া হলে শেয়াৰ কৰি দিব আৰু এই চেনেলটো যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেতিয়া হলে সাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন আপোনাৰ মোবাইলত সোনকালে যায় তেতিয়া বাই বাই গুড নাইট